หนานมัสการทุกคนค่ะสวัสดีครับผมจะได้ชมผู้บริการช่อง YouTube และ Facebook Page ของอานิตี้วิดีโอเลยอารวาจีมหาขีบวัตรที่อุปโลกเข้าอากุตเคิตียาวนุจวัยบักขีบวมันดีโอเลยอาจีจะบุเลอุไลซูอารูบัตรอีตาร์กามูอาเซ่ตาลุกี้อุไลซูอารูกติกะดินทูวิดีโออาจีสตาร์ทโคยริสุอาข้ากรุ๊ปนั่นเลยวิดีโอทุสัยบาลปะบ่อารูวิดีโอทุเฮคโลกเข้าไซท์เฮกิบ่ออารูอาจีจีเหตุอันตรัสตัวนายดีบ่อฮกโลมุขิลาโลเอวิดีโอทุจอริโอเตอันตรัสตัวนายดีบ่อครูขุบิสซาจอริสุอารามีขุนอปุโรปราจัตตาอารัมภ์ก่อริสุจีเหตุเอตาบัตรีร์กามอตุอุไลสุพรทมอตเอามีมอนดีโอโลเกจัมอารูมอนดีดอร์คอนกราปัสต์อามีบัตรีร์บาเบจัมเอเคตาไทเต้เฮมอนดีร์ภากุอาเซลกอตเอามีจดบัตรีร์คอริปโอจัมเฮเอเคไทเต้มอนดีร์อุสอร์เต้เฮบาเบอามีเอเคโลเกกุเต้ดาดาเกจโนเฮเต้อุไลโกเอสุเอติอาโกโลตาปัสต์อับนัลกุกเด็กโฮเอสุอารูอามีเอฮีเอฮีไพรซ์อากิวดอร์อุสอร์เอติอามีทอปาตุลีปิกนิกเพลสโลจูอาเอรัสตาตุเรฮุมาเอฮิสุรัสตาบุคุดบิสิทุนิอาอารูทอปาตุลีปิกนิกเพลสนาปาวเตอามีเฮฮีบอมอนดีร์ภากปามอับนัลกุกวิดีโอตุเฮคলকে সাই থাকক ফাইনালি আমি ধুনিয়া রাস্তাটোৰে আহি আহি পাই গলো তপাতলিৰ শিব মন্দিৰ আৰু শিব মন্দিৰৰ ওচৰতে আছে এভাগ দুৰ্গা মন্দিৰ দুৰ্গা মন্দিৰ এফালে আৰু এফালে শিব মন্দিৰ দুভাগ মন্দিৰ দুইফালে আছে মাজেৰে ৰাস্তাটো আৰু আহি পোৱাৰ পাছতে আমি প্ৰথমতে চাকি ধূপ লৈলো প্ৰথমতে পূজা অৰ্চনা কৰিলো তাৰ পাছত আপোনালোকক পৰিবেশটো দেখুৱাম মন্দিৰৰ ওচৰত থকা এই দোকানখনৰ পৰাই চাকি ধূপ আৰু শিৱলিংগত ঢালিবলৈ গাখীৰ লৈ ল'লোঁ আৰু এতিয়া চাকি জ্বলাবলৈ আগবাঢ়িছোঁ মন্দিৰৰ পিনে আৰু গোটেইখিনি মই ভইচ অভাৰ কৰিব লগা হৈছে কিয়নো তাত বহুত ডাঙৰকৈ গান বজাই আছিলে আৰু কপিৰাইটৰ কাৰণে মই সেইখিনি লগাব নোৱাৰোঁ আজি যিহেতু শিৱৰাত্ৰি মহাদেৱৰ গানবোৰ বজাই থকা হৈছিলে মন্দিৰত সেইকাৰণে ভইচ অভাৰ কৰি আছোঁ আৰু এইপিনে ৰমেশ দা আৰু আদিত্যদাই পাৰ চৰাইবোৰক চাউল দি আছে আপোনালোকে ইয়ালৈ আহিলে পাৰ চৰাইৰ কাৰণে চাউল লৈ আহিব পাৰে বহুত পাৰ চৰাই আছে আৰু এয়াই হৈছে প্ৰকৃতিৰ মনোমোহা পৰিৱেশ দেশৰ মাজত থকা তপাতলিৰ শিৱ মন্দিৰ মন্দিৰ ভাগৰ ভিতৰলৈ যোৱাৰ আগতে প্ৰথমতে চাকি ধূপ জ্বলাই লওঁ আৰু চাকি ধূপ দিয়াৰ ব্যৱস্থা বাহিৰতে কৰা হৈছে এইপিনে প্ৰথমতে জ্বলাই লওঁ চাকি বন্তি জ্বলাই উঠাৰ পাছত এয়া আমি ভিতৰলৈ গৈ আছোঁ মন্দিৰ দৰ্শন কৰিবলৈ আৰু আমি যিহেতু ৰাতিপুৱাই আহিছোঁ সেইবাবে হয়তো মানুহৰ সমাগম এতিয়া কম হৈ আছে আৰু মন্দিৰ ভাগ নিৰ্মাণ কৰা বহু বেছি বছৰ হোৱা নাই কেইবছৰমান হৈছে নিৰ্মাণ হোৱা আৰু খুব ধুনীয়া এটা পৰিৱেশত আছে মন্দিৰ ভাগ আৰু মানুহৰ যিহেতু বেছি ভিৰ হোৱা নাই সেইবাবে আমি ধুনীয়াকৈ দৰ্শন কৰিবলৈ পাৰিলোঁ দৰ্শন কৰিবলৈ আমি বেছি সময় ৰ'ব লগা নহ'ল মন্দিৰৰ পৰা ওলাই অহাৰ লগে লগে দৰ্শন কৰিবলৈ অহা ভক্তসকলক এনেদৰে বাহিৰত প্ৰসাদো দি থকা হৈছিলে আৰু মন্দিৰৰ চৌদিশটো আপোনালোকক অকণমান দেখুৱাই দিছোঁ মন্দিৰ ভাগৰ চাৰিওফালে পাহাৰ পৰ্বত সেউজীয়া গছ গছনিৰে আৱৰি আছিল খুব ধুনীয়া এক পৰিৱেশ আৰু মানুহৰ সমাগম যিহেতু কম আছিল সেইবাবে এইখিনি সময়ত দৰ্শন কৰি আৰু বেছি ভাল লাগিছিলে লাহে লাহে মানুহবোৰ আহি আছে বাৰু আমি যিহেতু ৰাতিপুৱাই আহিছিলোঁ আমি অহা সময়খিনিত মানুহৰ ভিৰ যথেষ্ট কম আছিল পূজা কৰিলোঁ আৰু পূজা কৰি ওলাই আহিলোঁ আৰু এয়া চাওকচোন মাজেৰে ধুনীয়া ৰাস্তাটো এফালে আছে মা দুৰ্গাৰ মন্দিৰ আনফালে আছে শিৱ মন্দিৰ মন্দিৰৰ ওচৰতে এটা ডাঙৰ পুখুৰী আছে আৰু পুখুৰীৰ পাৰতে এয়া চাহ দোকান আছে চাকি ধূপৰ দোকান আছে ইয়াৰে চাহ দোকান এখনত আমি চাহ খাই ল'লোঁ এতিয়া আপোনালোকক এই পুখুৰীটো দেখুৱাব লওকচোন ইমান ডাঙৰ এটা পুখুৰী আছে ইয়াতে চাওকচোন মন্দিৰৰ ওচৰতে এটা ধুনীয়া পুখুৰী আছে চাওক ইমান ডাঙৰ ইমান ধুনীয়া বতাহ দি আছে ইয়াতে এয়া দুৰ্গা মন্দিৰ আৰু সেইপিনে শিৱ মন্দিৰ ভাগ আছে
এই মন্দির ভাগৰ চৌদিশৰ পৰিবেশটো আপোনালোকৰ কেনেকুৱা লাগিল হেয়া কমেন্টত জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকে এই মন্দির ভাগলৈ আগত আহিছে হেয়াও জনাবলৈ নাপাহৰিব বাপৰে গাড়ীখন ৰোডত থৈছিলোঁ গাড়ীখনত বহাৰ লগে লগে একদম কিবা লাগিছে ইমান গৰম হৈ আছে আৰু মন্দির দৰ্শন কৰি আমি ওলাই আহিলোঁ আপোনালোকক গোটেই পৰিবেশটো দেখুৱালোঁ খুব ধুনীয়া এটা পৰিবেশৰ মাজত আছে দুইভাগ মন্দির খুব বেছি ভাল লাগিল দৰ্শন কৰি আৰু এতিয়া গৈ আছোঁ টপাতলিতে হৈ আছে তিৱা মহোৎসৱ আজিৰ পৰা আৰম্ভ হৈছে তিনিদিনীয়া কাৰ্যসূচীৰে তালৈকে যিহেতু বাতৰিৰ বাবে আহিছোঁ তালৈকে গৈ আছোঁ আৰু তিৱা মহোৎসৱটো কেনেকৈ উদযাপন কৰিছে তেওঁলোকে সেয়াও আপোনালোকক এই ভিডিঅ'টোতে দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এইখনেই হৈছে তিৱা মহোৎসৱৰ মেইন গেটখন এই গেটখনেৰে এতিয়া আমি সোমাই যাম খুব ধুনীয়া এটা পৰিবেশৰ মাজত টপাতলিৰ শিৱ মন্দিৰৰ একেবাৰে ওচৰতে হৈ আছে তিৱা মহোৎসৱ আজিৰ পৰা আৰম্ভ হৈছে 8 মাৰ্চৰ পৰা 10 মাৰ্চলৈ অনুষ্ঠিত হৈছে টপাতলিত আৰু আজি যিহেতু প্ৰথম দিন সেইবাবে মানুহৰ সমাগমটো অকণমান কম আৰু যিহেতু শিৱৰাত্ৰিও আজি আৰু সোমাই আহি এইপিনে চাওক খুব ধুনীয়াকৈ চাংঘৰো নিৰ্মাণ কৰা হৈছে এয়াও আপোনালোকক অকণমান দেখুৱাই দিছোঁ আৰু সন্ধিয়াৰ সময়ত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান আছে লগতে তিৱা জনগোষ্ঠীৰ নৃত্য গীতৰ অনুষ্ঠানো অনুষ্ঠিত হ'ব সন্ধিয়াৰ ভাগত ধুনীয়া চাংঘৰটোৰ সৈতে ফটো উঠো বুলি আগবাঢ়িছোঁ আৰু ফটোবোৰ যদি আপোনালোকে চাব বিচাৰে তেন্তে কাশ্যপ পূৰৱী বুলি আছোঁ ইনষ্টাগ্ৰামত গৈ চাব পাৰিব আৰু মহোৎসৱ বুলি ক'লেতো আৰু খাদ্য সম্ভাৰ থাকিবই পৰম্পৰাগত এইবোৰ দোকান পোহাৰবোৰ আছে কি বাবু কি চাইছ কিনো চাই আছে হাতত ভৱিষ্যৰ কথা তুমিও চাইছা নেকি যিহেতু আছো তিৱা মহোৎসৱৰ অনুষ্ঠানত আজিৰ পৰা আৰম্ভণি এই বাইদেউজনী আছে বাইদেউজনীয়ে বিভিন্ন স্থানত তিৱা জনগোষ্ঠীয় সাংস্কৃতিক অনুষ্ঠানসমূহ কৰে বিভিন্ন ঠাইত অসমৰ বাহিৰতো কৰে ন বাইদেউ হয় বাইদেউজনীৰ পৰা যদি আমি এটা তিৱা জনগোষ্ঠীয় গীত যদি আমি নুশুনো কেনেকে হ'ব বাইদেউ আপোনাৰ মুখেৰে যদি দুফাকি আমি গীত শুনিব পাৰোঁ নমস্কাৰ মোৰ নাম শ্ৰীমতী যমুনা কোঁৱৰ তাউলিং পৰতা ঐ সোণালিং পৰতা ঐ সোণালিং পৰতা ঐ পৰতে তপলাঙি ঐলাই পৰতালিং তে ঐ কৰো মাতাংখে গাঁৱৈ কৰো মাতাংখে গাঁৱৈ থে নাচব এঠাচে ঐ হান চাটখন পিলে ঐ চাঠা নাৰঙা ঐ চাঠা নাৰঙা ঐ সঞ্জাতা পেৰে ঐ পাহ সাতখন ক্রাই নেই ঐ সাজনা মার্গি ঐ সাজনা মার্গি ঐ হবচামাতে রে ঐ রাখে যাব্রাং খাগাং ঐ চেংব খাগাং ঐ চেংব খাগাং ঐ খাগাং মাই নে ঐ থপলা নে মাগ খাগাং ঐ নে ফাগ খাগাং ঐ নে ফাগ খাগাং ঐ হাগাং কঠালি নে ঐ মাছু ধন্যবাদ বহুত বেছি ধুনীয়া হৈছে আৰু বাইদেউ আপুনি ৰিচেণ্টলি ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ সন্মুখতো নৃত্য পৰিৱেশন কৰি আহিছে আপোনালোকৰ দলটিয়ে নহয় জানো সন্মুখত বাইদেউৰ সন্মুখত নহয় আমি যোৱাৰ আগমুহূৰ্ততে বাইদেউৰ প্ৰগ্ৰাম হৈ গ'ল আমি বাইদেউ যোৱাৰ পিছদিনাখনহে আমি গৈ পাইছোঁ তাৰ আগত বেলেগ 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 দলে প্ৰগ্ৰাম কৰি আহিছে অসমৰ পৰাও গৈছিলে বিহু টীম বিহু আমি যিদিনাখন গৈ তাতে উপস্থিত হৈছোঁ অসমৰ দলটো বিহু টীমটো তাৰপৰা মানে বিদায় ল'লে আৰু ক'ত হৈছিলে দিল্লীতে হৈছিলে মানে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানবিলাকত মাজে সময়ে যাওঁৱে প্ৰগ্ৰাম কিছুমান কৰোঁগৈ আৰু দল হিচাপে মই নিজেই লৈ যাওঁ মোৰ এটা নিজা দল আছে মই নিজেই দলটো পৰিচালনা কৰোঁ এইখিনি ক্ষেত্ৰত মানে দলটো পৰিচালনা কৰাৰ মানে সাহসকণ মেইনকৈ মানে যিজন মানুহৰ পৰা মই আজি ক'ব লাগিব ক'বলগীয়া মানে বাধ্য যিজন মানুহে সেই সাহসকণ দিলে সেই উৎসাহ উদ্দীপনাকণ দিলে প্ৰথম মানুহজন হ'ল মোৰ নিজৰ মানুহজনে যিহেতুকে মোক আগবঢ়াই দিলে তাৰপিছত দ্বিতীয়জন দ্বিতীয় তেওঁকো প্ৰথমে বুলি ক'ব লাগিব প্ৰথম বা দ্বিতীয় এনেকুৱাতে বুলি ক'ব লাগিব তেওঁ মোৰ গুৰু হয় মই আজিলৈ আজি মানে গুৰু বুলিয়েই মই তেওঁক
স্মরণ করো যে কোনো প্রোগ্রামত গলে তেওঁ নাম হয়েছে মই নামটো কব পাহৰিছো নামটো মানে হল গুরু আমার দাদা তেওঁ গুরু তেওঁই দাদা নাদিরাম দেউরী তেওঁক মানে মানে আমি তেওঁ ওচৰত মানে কৃতজ্ঞ বুলি কব লাগিব তেওঁক সন্মান করো তেওঁ মানে স্মরণ করো যে কোনো প্রোগ্রামত গলে মই মোৰ এটাই মানে নিয়ম মই যতে প্রোগ্রাম করব না যাও মোৰ মনত মানে মঞ্চত উঠার আগ মুহূর্তত মই তেওঁক মনতে মানে স্মরণ করো যাতে আশীর্বাদ করে কেতিয়াবা মই তেওঁ ওচৰত মানে সেবাই ধরো আৰু দাদা আশীর্বাদ করব মই যাতে মানে সফল হওঁ আমিও আশা করছো বাইদ আপনি যাতে এনেকে বিভিন্ন ঠাইত যাতে তিওয়া জনগোষ্ঠী যে নৃত্য সেই নৃত্য যাতে পরিবেশন করে যাব পারে আমি তারে কামনা করছি আর খুব ধুনিয়াকৈ তিওয়া জনজাতীয় সাজপার পিন্ধি আছে বাইদর ভন্টি কেজনীও খুব ধুনিয়া লাগিছে আর এই যে তিওয়া মহোৎসবর আপনার তিনদিনিয়া কার্যসূচী সেয়া সফল হোক তারে কামনা করছো। ঠিক আছে, ধন্যবাদ। আর আজির ভিডিওটি ইমানেই আছিল। তপাতলির কিলিং রোডত থাকা সেই শিব মন্দির ভাগ দর্শন করল, আজি পূজা অর্চনা করল, তারপরে তপাতলির যেহেতু তিওয়া মহোৎসব হয়ে আছে ইয়াতে বাতরির বাবেও আহিছিল আর আপনাদেরকে অকমান দেখাই দিল। আজিরেপরা তিনদিনিয়া কার্যসূচীরে আরম্ভ হয়েছে তিওয়া মহোৎসব, পরিবেশটা অকমান দেখাইছো। আজি অকমান হেরেঙা যদিও কাইলরেরপরা বা আজি রাতিরপরা মানুষ হব ইয়াতে তিওয়া মহোৎসবত বিভিন্ন সাংস্কৃতিক কার্যসূচী আছে গধূলির ভাগত, কালি আর পরশি শেষ হব আর সেও অকমান আপনাদের দেখালো। আশা করো আপনাদের ভিডিওটি চাই ভাল পালে আর ভিডিওটি শেষলকে চাবেন। থ্যাংক ইউ সো মাছ। এনেদরে আপনাদের পাই থাকি নতুন নতুন ভিডিওর সহ। আজিলে আইসো, বাই বাই, লাভ ইউ অল।